ইয়ে অতি উপযুক্ত পৰিচয় মোৰ লাভ কৰি তুমি মোক কুমাৰী কালতে লুকুৱাই কলংকৰ বোজা মাতৃ হৈ জনম দায়িনী অতি নিকৰুণ ভাৱে বিসৰ্জিত নদীৰ গৰ্ভ ঠেলি দিলা জমৰ মুখত নাভাবিলা কেইদিনা অলপ মনত মাতৃ হৈ নিজ হাতে ৰাক্ষসী বেকে কি শাস্তি বিহিলা এই পুত্ৰক তোমাৰ জগতত তোমাৰ নিচিনা কোন মাতৃ আৰু ইমান নিষ্ঠুৰা যোৱা কথা হৈ গ'ল সেইবোৰ পাহৰা কাহিনী আজি কিয় আহিছা জননী বোৱাব খুজিছা কিয় স্নেহৰ মন্দাকিনী ধাৰ মেলি দিছা কিয় মমতাৰ ৰুদ্ৰধাৰ আজি মই জগততে কৰিছো চিকাৰ কোনটি লুকুৱা কলংক আজি মই উচ্চ কণ্ঠৰে জগততে কৰিম প্ৰচাৰ কোনটি কলংক মই উচ্চ কণ্ঠৰে কৰিম প্ৰচাৰ পুত্ৰ কৰ্ণ তোক মই তাৰ বাবে যে আজি তই মোক হত দণ্ড তাৰ বাবে মাতৃ হ'ল আজি বহুত পলম তথাপিতো দুখ মই নিদিওঁ তোমাক দুখ মোৰ চিৰদিষ্টৰ লুটুকিবা সকলো জননী পুত্ৰ হৈ মাতৃৰ চকুলো নোৱাৰো যে চাবস্থিৰ হৈ ইয়াত যদি মোৰ সত্য পৰিচয় পঞ্চভাত্তা আঠগলৌৰী যথেষ্টি আঠুৰব তোমাৰ চৰণে জ্যেষ্ঠ হবা তুমি পঞ্চ পাণ্ডৱৰ হস্তিনাথী সহজতেই হবা অধিকাৰী নালাগে মাতৃ মোক সিমান সৌভাগ্য মৈত্যৰ মানৱ মই নহওঁ দেৱতা কিবা সন্মুখত মোৰ সৰগৰ নন্দন ছবি পাণ্ডৱৰ জ্যেষ্ঠ হবলৈ কদাপিতো কৰা নাই হাবিয়াত মই দুৰ্যোধন হিতাকাংক্ষী মহামিত্ৰ মোৰ যাৰ কৰুণাৰ বলত লভিব পাৰিছো ৰাজপদ অতুল সম্পদ সেইবাবে মাতৃ গৌৰৱৰ হিতাকাংক্ষী হৈ তুলিম হাতত অস্ত্ৰ মই ভাৰত যুদ্ধতে নিবিচাৰো দৈব্য বল আছে মোৰ পুৰুষত্ব কৰায়ত্ত হৈ তাৰ সহায়তে জগতত অধিকাৰ কৰিলোম নিজ বাক্যস্থান হে জননী কওঁ মই তথাপি তোমাক ৰবা তুমি চিৰদিন মাতৃ হৈ পঞ্চ পাণ্ডৱৰ কোৱা পুত্ৰ কি ভৰসাতে স্থাপিত মাতৃ মহাবীৰ তোমাৰ হাতত পাণ্ডৱ হ'বনে নিষ্ঠাৰ অৰ্জুন একমাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন বধৰ বাকী চাৰি পাণ্ডৱৰ নহ'ব বিঘিনি একোৱেই কৰ্ণৰ হাতত শুনি এই প্ৰতিশ্ৰুতি লক্ষ্য সন্তোষ কিন্তু পুত্ৰ নৰবনে অৰ্জুন যায় সেই কথা নাজানে কোনে অৰ্জুন থাকিলে জীয়াই এই কৰ্ণনে থাকিব
কিংবা থাকে যদি মহারথী কর্ণ অর্জুনের নহবদিস্তার যোৱামাতৃ নিৰ্ভৰ মনেৰে পঞ্চপুত্ৰ যেনে তেনে থাকিব তোমাৰ যদি বিধেলিতে কোনে হাই কৰিব কন্দনে বল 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 ভাগিনী কুন্তি তোৰ কান্দোতে যাবই জীৱন বল বল কুন্তি তোৰ কান্দোতে যাবই জীৱন পুত্ৰ কৰ্ণ আহিলো এতিয়া মই তাকে যেনি প্ৰতিশ্ৰুতি মনত তোমাৰ আহিলো পুত্ৰ আহিলো এতিয়া তাকে যেনি প্ৰতিশ্ৰুতি মনত তোমাৰ আহিলো অৱশ্যেই থাকিব মাতৃ কৰ্ণৰ হিতৰ বাবেতো আজিওতো নাহিলা তুমি আহিছিলা পঞ্চ পাণ্ডৱৰ মংগলৰ বাবে আৰু তাকে পাই গুচি গলা তুমি তাৰ লগে লগে এই হীনোপেক্ষিত কৰ্ণক নাজানিলা কিনো দিলা নাম ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগতে মেলি দিছা মৃত্যুৰ দুৱাৰ Pode